Hello everyone, my Lalita. I'm more channel today. Apnalokok sagatam channelu. I'm more channel today. Apnalokok subscribe koi dhese. Tetele thank you so much. Hajori new hoy please subscribe koi dibo. Kahote thaka bell icon to click koi bolle na pahari bo. Aro all notification press koi thale I bolle ka video bor apnalokok agate pai theke bo. Aro aje 15 August sadinota dibo upolokke. Amar flatot potoka uttolon hoyse. Taloi jao. Aro khobajatra kini apnalokok dekhualu. Sabo aro holu kalor kobita timo নবকান্ত বৰুৱাদেৱে লিখা কবিতাটি মাতি শুনালো আপোনালোকক আপোনালোকে ভিডিওটি চাব আৰু ভাল পালে ভিডিওটি চাই ভাল পালে কমেণ্ট শ্বেয়াৰ কৰিব জয় অসম জয় মাতা কি জয় যি যিমান আছে যিহেতুকে আমি নিজে স্বাধীন আৰু সঁচাকৈ আমি গৌৰৱবোধ কৰোঁ যিহেতুকে আৰু সেয়েহে আপোনালোকে ভিডিওটি চাব এদম দিয়া হেল্ল' আৰু এনেকে তাই আচলতে 15 আগষ্টৰ দিনা সদায় এনেদৰে জাতীয় পতাকাখন আঁকে আঁকি আৰু আমাক দিয়ে আৰু এনেকে আমি য'ত আছিলোঁ তেনেকে ডাক্তৰ বৰ্তা বুলি তাই মাতে তেখেতক এনেকে পঠাই দিয়ে আৰু এইখন তাই খুব ভাল পায় আৰু জানে এইখন যে আঁকিব লাগে এই কথাটো তাই জনা হোৱাৰ পৰাই প্ৰতি বছৰে আঁকি আছে সেইকাৰণে কৈছোঁ আৰু এইখন এইটো মানে জাতীয় পতাকাখনৰ বিষয়ে শিকোৱাও হ'ল আৰু লগতে তাই জানেও বা এনেধৰণে কৰি থাকিব দিছিলোঁ আৰু আগতে আৰু আপোনালোকেও এনেদৰে ল'ৰা ছোৱালীক আঁকিবলৈ দিছেনে বা কোনোবাই দিয়া নাই যদিও এনেকৈ দিবচোন আৰু এইটো সঁচাকৈ মাকসকলে এইখিনি চাব লাগে আৰু ভাল লাগে ল'ৰা ছোৱালীও জানিলে আৰু জাতীয় পতাকাৰ ৰংখিনিও বুজি পালে আৰু দণ্ড কেইডাল আছে সেইখিনিও শিকালে ঠিক জাতীয় পতাকাখনৰ জৰিয়তে সিহঁতে এই শিক্ষাটোও পালে মই ভাবোঁ আৰু এনেকৈ সেইকাৰণে কৈছোঁ আৰু যিসকলে অঁকা নাই তেওঁলোকেও আঁকিব কাইলৈ সকলোলৈ শুভেচ্ছা থাকিল এতিয়া সম্পূৰ্ণ হৈছেনে দেখুৱাই দিয়া অলপ চিধা কৰি দিয়াচোন এইখন এইটো আইনু ময়ে আৰু আজি আমাৰ ইয়াতে পতাকা উত্তোলন হ'ব আৰু এনেই কিবা হ'ব বুলি কৈ আছে আৰু চ' শুনিছোঁ গতিকে যাব বুলি কৈছে আৰু 15 আগষ্ট উপলক্ষে স্বাধীনতা দিৱস যিহেতুকে সকলোকে শুভেচ্ছা জনালোঁ আৰু সকলোৱে হয় আজি এয়া তাই যিহেতুকে যাব ময়ো এনে যাওঁ লগত কিন্তু ফেমিলিক দেখা নাই বৰ্তমান ল'ৰা ছোৱালীখিনিক এটা শোভাযাত্ৰাৰ নিচিনা অকণমান ফ্লেটতে কৰাব বুলি ক'লে সেয়েহে আমি ওলালোঁ আৰু ব'লক আৰু এটি সৰু জাতীয় পতাকাৰ সেই সময়খিনিত আমি 15 আগষ্টত কেনেকৈ গৈছিলোঁ তাত প্ৰসাদ বুট খাইছিলোঁ এতিয়া বাৰু সেয়া নাই 75তম উপলক্ষে 13 তাৰিখৰ পৰাই সকলোৱে ঘৰে ঘৰে পালন কৰি আছে আৰু জাতীয় পতাকাখন আমাৰ যিহেতুকে গৌৰৱ আৰু যিয়ে নহওক এই সকলোৱে জনাটো দৰকাৰ আৰু তাক দেখুৱাইছোঁ মই কালি ছবি অঁকাইছোঁ গম পাইছে আৰু তুমি সেয়া Yeah.
इंडिपेंडेंस डे पे मुझे बहुत गर्व हो रहा है दैट एवरीवन इज डूइंग ग्रेट एट दिस पैंडेमिक थिंग इट्स ऑल वी हैव कंप्लीटेड 75.79 यू नो इन द ईयर 1947 मिडनाइट 49 গান গালে নাচিলে লৰা ছোৱালীয়ে লগতে ময়ো কবিতা এটি মাতিলো আৰু ভুল ভ্ৰান্তি হলে ক্ষমা কৰিব আৰু আজিলৈ আহিছো বাই বাই।